নমস্কাৰ, ঈশান নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত জনাব বিচাৰিছোঁ এটা বিশেষ খবৰ। বিপদত পৰিব পাৰে পুনৰ চলমান খান, কাৰণ 5 এপ্ৰিল তাৰিখে পুনৰ আদালতত হাজিৰ হ'ব লাগিব চলমান খান। আৰু বজৰংগী ভাইজানৰ পুনৰ বিপদ আঁকিব নেকি, পুনৰ জেললৈ যাব নেকি, এটা ডাঙৰ প্ৰশ্ন সাংবাদিকক জগৰ লগাইছিল চলমান খানে। আৰু তাৰ পিছতেই পুনৰ বিপদ ঘণ্টা বাজিছে চলমান খানৰ। পুনৰ জেললৈ যাব পাৰে অভিনেতা চলমান খান, সাংবাদিকক জগৰ লগাই বিপদত বলিউডৰ বজৰংগী ভাইজান। আৰু চলমান খানলৈ মুম্বাইৰ স্থানীয় আদালতৰ সমন জাৰি। 5 এপ্ৰিলত আদালতত হাজিৰ হ'ব লাগিব অভিনেতাজন। 2019 চনৰ এক গোচৰত অভিনেতাজনলৈ সমন জাৰি। চলমান খান আৰু তেওঁ দেহৰক্ষীৰ বিৰুদ্ধে সাংবাদিকে ৰুজু কৰিছিল গোচৰ। অশোক পাণ্ডে নামৰ এজন সাংবাদিকে ৰুজু কৰিছিল গোচৰ। চলমান খানৰ দেহৰক্ষীৰ বিৰুদ্ধে সাংবাদিকজনক প্ৰহাৰ কৰাৰ অভিযোগ আৰু সাংবাদিকজনক ভয় ভাবুকি প্ৰদান কৰাৰ অভিযোগ চলমান খানৰ বিৰুদ্ধে। এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক জনাইছো সেই বিশেষ খবৰটো। সাংবাদিকজনক ভয় ভাবুকি প্ৰদান কৰাৰ অভিযোগ চলমান খানৰ বিৰুদ্ধে। ইতিমধ্যে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো এই বিষয়টো চৰ্চা লাভ কৰিছে। পুনৰ জেললৈ যাব পাৰে অভিনেতা চলমান খান, আৰু সাংবাদিকক জগৰ লগাই বিপদত পৰিছে বলিউডৰ বজৰংগী ভাইজান। পুনৰ জেললৈ যাব নেকি, এটা ডাঙৰ প্ৰশ্ন। চলমান খানলৈ মুম্বাইৰ স্থানীয় আদালতৰ সমন জাৰি। আৰু 5 এপ্ৰিলত আদালতত হাজিৰ হ'ব লাগিব অভিনেতাগৰাকী। 2019 চনৰ এক গোচৰত অভিনেতাজনলৈ সমন জাৰি। চলমান খান আৰু তেওঁ দেহৰক্ষীৰ বিৰুদ্ধে সাংবাদিকে ৰুজু কৰিছিল গোচৰ। অশোক পাণ্ডে নামৰ এজন সাংবাদিকে ৰুজু কৰিছিল গোচৰ। আৰু চলমান খানৰ দেহৰক্ষীৰ বিৰুদ্ধে সাংবাদিকজনক প্ৰহাৰ কৰাৰ অভিযোগ আৰু সাংবাদিকগৰাকীক ভয় ভাবুকি প্ৰদান কৰাৰো অভিযোগ চলমান খানৰ বিৰুদ্ধে।